দৰ্শকসকল, আজি মই উপস্থিত আছো নগাঁও জিলাৰ শংকৰ সংঘৰ মূল কাৰ্যালয়ত। আৰু আজি আমি এই কাৰ্যালয়ৰ লগতে থকা আৰু এটা কাৰ্যালয় আছে, আমি সেয়া দেখুৱাম। আৰু লগতে এই কাৰ্যালয়ত নিয়মীয়াকৈ থকা এজন ব্যক্তিৰ লগত আমি চিনাকি হওঁ। প্ৰথমে আপোনাৰ নাম কওকচোন। হয়, জয়গুৰু শংকৰ কৃষ্ণ। মোৰ নাম হৈছে ভূপেন চন্দ্ৰ নাথ। মই শ্ৰীমন্ত শংকৰদেৱ সংঘৰ নগাঁও জিলা শাখাৰ কাৰ্যালয়ৰ কৰ্মচাৰী। মই আপোনাৰ বা ভকতসকলক জনাবৰ কাৰণে মোৰ কাৰ্যালয়ত উপস্থিত আছোঁ, চিনাকি কৰি দিবৰ কাৰণে। মই ভূপেন চন্দ্ৰ নাথ। হয়, আমি ভূপেন চন্দ্ৰ নাথক লগ পালোঁ। তেখেত নগাঁও জিলাৰ যি মূল কাৰ্যালয়, তাৰ কাষতে যিটো আৰু এটা শাখা কাৰ্যালয় আছে, এই শাখা কাৰ্যালয়ত নিয়মীয়াকৈ থাকে, আপোনালোকে আহিলে নিশ্চয় পাব। আমি এতিয়া ইয়াৰ কাম কাজৰ বিষয়ে, লগতে যি শাখা কাৰ্যালয় আছে, শাখা কাৰ্যালয় আপোনালোকক দেখুৱাব বিচাৰিছোঁ। যিহেতু আজি এই কাৰ্যালয় বন্ধ হৈ আছে, শ্ৰীমন্ত শংকৰ সংঘৰ যি মূল কাৰ্যালয়তে থকা সাংস্কৃতিক মঞ্চ, এই সাংস্কৃতিক মঞ্চৰ বিষয়ে আমি ভূপেন নাথৰ পৰাই জানি লওঁ। এই মঞ্চত কি কি ধৰণৰ কাম আপোনালোকৰ হয়, আমাৰ দৰ্শকৰ কাৰণে ক'লে অকণ ভাল হয়। হয় কৃষ্ণ, কওকচোন। হয় কৃষ্ণ, জয়গুৰু শংকৰ। এইটো হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ সাংস্কৃতিক মঞ্চ। ইয়াত বিভিন্ন ধৰণৰ সাংস্কৃতিক অনুষ্ঠান, বৰগীত, কৃষ্ণ নৃত্য, সত্ৰীয়া নৃত্য আদি কৰি যিবিলাকত আমাৰ শংকৰী সংগীতৰ অনুষ্ঠান হয়, ইয়াতে উদযাপন কৰা হয়। আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ তথা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ নগাঁও জিলা শাখা আৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ে এই মঞ্চটো ব্যৱহাৰ কৰে। ইয়াত বিভিন্ন ধৰণৰ শংকৰী অনুষ্ঠান হয়। আমি আজি দৰ্শকক দেখুৱাই দিছোঁ আপোনাৰ শ্ৰীমন্ত শংকৰ সংঘৰ এটা নিজস্ব বেংক আছে। হয় কৃষ্ণ, জয়গুৰু শংকৰ। এইটো হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এটা সপোনৰ বিত্তীয় প্ৰতিষ্ঠান। সকল আমাৰ সংগী বাপ আছে, তেখেতলোকে নিজৰ সাঁচতীয়া ধন ইয়াতে জমা কৰি সময়মত তেওঁলোকে উলিয়াই নিব পাৰে। আৰু যিসকল আমাৰ দৰিদ্ৰ লোক আছে, মহিলাসকল আছে, সমবায় ভিত্তিত তেওঁলোকক লোন প্ৰদান কৰা হয়। এই ঋণৰ জৰিয়তে সংগীসকল বহুত উপকৃত হৈছে। আৰু আমাৰ জ্যেষ্ঠ সংগীসকলেও ইয়াৰ পৰা বিভিন্ন ধৰণৰ লোন লৈ ঘৰ, গৃহ নিৰ্মাণ, গাড়ী ক্ৰয় আদি ধৰণৰ এই লেনদেন কৰি উপকৃত হৈছে। যিহেতু শ্বেয়াৰ হোল্ডাৰবিলাকত বহাই আছে, এটা সময়ত পৰ্যায়ক্ৰমে সকলোৰে বাবে মুকলি হ'ব। আমাৰ শ্বেয়াৰ অলপ কমি আছে, গতিকে এই শ্বেয়াৰটো বহাই লোৱাৰ পিছত গোটেইখিনি আমাৰ সকলোৰে কাৰণে এপেক্স বেংক যিটো আৰ্হিৰে সমস্ত কাৰণে এইটো মুকলি হ'ব। আৰু হয়, এইটো হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ নগাঁও জিলা শাখাৰ কাৰ্যালয়। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ভিতৰত সৰ্ববৃহৎ এখন জিলা হিচাপে পৰিগণিত নগাঁও জিলা শাখা। ইয়াত প্ৰায় 500 ততোধিক প্ৰাথমিক আছে, প্ৰায় 7000 ততোধিক সংগী গৃহস্থী আছে। গতিকে এখন স্বীকৃতিপ্ৰাপ্ত বৰ পূৰ্ণাংগ ডাঙৰ জিলা হিচাপে শ্ৰীমন্ত শংকৰদেৱ সংঘত পৰিচিত। হয়, এইটো আমাৰ বৰ্তমান ভোজনালয় হিচাপে ব্যৱহাৰ কৰা হৈছে। আৰু সন্মুখত যি দৰ্জা দেখিছে, এইকেইটা ৰুম অতিথিশালা হিচাপে ব্যৱহাৰ হ'ব। ইতিমধ্যে টাইলছৰ সম্পূৰ্ণ কাম হৈ গৈছে, ৰং আৰু বিচনা পাতি খালি বাকী আছে। তাৰ লগতে এটা কাৰ্যালয়, আমাৰ যিটো অধ্যক্ষ কাৰ্যালয় আপোনালোকে দেখিছে, এইটো সংগীত বিদ্যালয় যিখন আছে শ্ৰীমন্ত শংকৰদেৱ সংঘ নগাঁও জিলা শাখাৰ, এইটো অধ্যক্ষ কাৰ্যালয় সংগীত বিদ্যালয় দিয়া হৈছে। বাকী 3টা কাৰ্যালয়ে আমাৰ যি 2029 চনত হ'বলগীয়া জিলা শাখাৰ শতবৰ্ষ, জিলা শাখাৰ যি শতবৰ্ষ এই অনুষ্ঠানৰ কাৰণে যিখন প্ৰস্তুতি কমিটি তৈয়াৰ কৰি দিয়া হৈছে, এই শতবৰ্ষ প্ৰস্তুতি কমিটিয়ে এটা ৰুম তেখেতলোকে কাৰ্যালয় হিচাপে ব্যৱহাৰ কৰি আছে। আৰু এই সম্পূৰ্ণ এইবিলাকত আমাৰ কাম হৈ গৈছে। খালি 2-1 ফেন লগাব বাকী আছে। আমাৰ ভকতৰ অনুদানেৰে, ভকতসকলৰ দান বৰঙণি এই ফেনবিলাকত লগোৱা হৈছে। আৰু গোটেই কামখিনি আমাৰ ভকতৰ যি দান বৰঙণি ইয়াৰ দ্বাৰাই হৈছে। সামান্য অলপ পৰিমাণৰ আছে মাত্ৰ চৰকাৰী সাহাৰ্য, বাকী ভকতৰ ধনেৰে এই গৃহ নিৰ্মাণ অনুষ্ঠানটো নিৰ্মাণ হৈছে। হয়, এই ইয়াতে বিভিন্ন অনুষ্ঠান হৈ থকা আমি দেখা পাওঁ। কি কি অনুষ্ঠান আপোনালোকৰ ইয়াত সাধাৰণতে হয় বাৰু? সাধাৰণতে বুলি ক'লে, আমাৰ শ্ৰীমন্ত শংকৰদেৱসমূহৰ দিনপঞ্জী অনুসৰি বিভিন্ন ধৰণৰ কাৰ্যসূচী থাকে। যেনে ধৰি লওক, আমাৰ মাহটোৰ চতুৰ্থ শনিবাৰত আমাৰ শৰণৰ অনুষ্ঠান হয়, ভজনৰ অনুষ্ঠান হয়,
আৰু দেউবাই দেউবাই যেতিয়া আমাৰ সংগীত বিদ্যালয় অনুষ্ঠানটো চলে বিভিন্ন ধৰণৰ শৰাই কাম চলি থাকে ফুল প্ৰসংগ চলে সন্ধ্যা ৰাতিপুৱা নাম প্ৰসংগ চলে ইত্যাদি আমাৰ অনুষ্ঠান চলি থাকে বিবাহ কাৰ্য সমাপন হয় আমাৰ সংঘৰ যিখিনি নীতি সাংবিধানিক যিকেইখন বিয়া থাকে আমাৰ বিবাহ কাৰ্যসূচীও ইয়াত অনুষ্ঠান হয় বিভিন্ন লখিমপুৰ ধেমাজিৰ পৰা আহিও ইয়াত বিয়া অনুষ্ঠান কৰি গৈছে হয় বিয়া ইয়াত কোনোবাই যদি বিয়া পাতিব খোজে তেতিয়াহ'লে ইয়াৰ নিয়ম কি কি কেনেকৈ যোগাযোগ কৰিব আমাৰ যিহেতু শংকৰ সংঘ নীতিমতে হ'ব লাগিব আমাৰ এজন দৰা বা কইনা পক্ষ সংঘৰ সংগী হ'ব লাগিব আৰু সামান্য এটা আমাৰ অৰিহণা দিব লাগে সামান্য পৰিমাণৰ আৰু বাকীবিলাকত নিজা খৰচতে ধৰি লওক খুব বেছি 15,000 মান টকাৰ ভিতৰত এখন বিবাহ অনুষ্ঠানীয়াকৈ সম্পন্ন কৰি যাব পাৰে হয় তেনেকুৱা নিয়মীয়াকৈ আপোনালোকে ইয়াত হৈ থাকে হয় আৰু ইয়াতে অভিজ্ঞ ব্যক্তিসকলৰ জ্ঞানীসকলৰ সভা তেওঁলোকৰ বক্তৃতা অনুষ্ঠান তেওঁলোকৰ আলোচনা চক্ৰ নিয়মীয়াকৈ হৈ থাকে নেকি বাৰু নিয়মীয়াকৈ হৈ থাকে আমাৰ বিভিন্ন ধৰণৰ যিবিলাক কাৰ্যনিৰ্বাহক সভা হওক বা আধ্যাত্মিক আমাৰ যিটো অনুষ্ঠান এইটো মাহেকত এবাৰ হ'লেও হয়েই আৰু কি কি ছাত্ৰ ছাত্ৰী সম্বৰ্ধনা অনুষ্ঠান ইতিমধ্যে আমাৰ হৈ গৈছে এনেধৰণৰ অকল ধৰি লওক আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘ ধৰ্মমূলক অনুষ্ঠানেই নহয় ইয়াৰ লগত কৃষ্টি সংস্কৃতি সাহিত্য বিভিন্ন জড়িত হৈ আছে আমাৰ সাহিত্য শাখাই কৃতি ছাত্ৰ ছাত্ৰীসকলক ইতিমধ্যে সম্বৰ্ধনা জনাইছে আৰু সাহিত্য শাখা সৌজন্যত ইতিমধ্যে আমাৰ এই গুৰুজয়ন্তীত যি প্ৰকাশ হ'বলগীয়া শতকোটি বাৰ এক পুৰুষ প্ৰণাম এই আলোচনীভাগো ইতিমধ্যে ছপা কাম প্ৰায় খুব সুন্দৰকৈ আমাৰ দৰ্শকৰ কাৰণে বুজাই দিলে লগতে সংগীতৰ চৰ্চাও নিশ্চয় আপোনালোকৰ ইয়াত হয় নিশ্চয় হয় আমাৰ বৰগীত বিশেষকৈ আমাৰ বৰগীত যিটো বৰগীতটো এটা সুকীয়া মানে ঐতিহ্য আছে আমাৰ বিভিন্ন ধৰণৰ বিশেষত ডাক্তৰী বাইদেউ কেইগৰাকী মানেও আপ্লুত হৈ তেখেতলোকেও বৰগীত শিকিব আহে আমি মানে অতিশয় আনন্দিত তেওঁলোকো যে বৰগীতৰ প্ৰতি ইমান হেঁপাহ আছে আমি সঁচাই আবিভূত হৈছোঁ ভাল লাগে সঁচাকৈ ভাবি হয় বৰগীত বা শংকৰদেৱৰ যি সৃষ্টিৰাজী তাৰ চৰ্চা নিশ্চয় ইয়াত হয় আৰু অভিজ্ঞ ব্যক্তিৰ ইয়াত চাগে বক্তৃতা হৈ থাকে হয় আৰু কি কি অনুষ্ঠান হয় ইয়াতে সম্বৰ্ধনা অনুষ্ঠানো হয় সম্বৰ্ধনা অনুষ্ঠানটো হয় তেনেকৈ মই আপোনাক কৈ গৈছোঁ কৃতি ছাত্ৰ ছাত্ৰীসকলক সম্বৰ্ধনা জনোৱা হৈছে আৰু এই যি আমাৰ 8 আৰু 9 অক্টোবৰত যি আমাৰ গুৰু জয়ন্তী হ'ব তাত আমাৰ দুটা সম্বৰ্ধনা দুজনক জনোৱা হয় এইবাৰ মৰণোত্তৰভাৱে তেখেতলোকক জনাব এটা বঁটা হৈছে পুণ্যস্বৰূপ ৰমাকান্ত মূৰ্তি এটা বঁটা আৰু এটা বঁটা হৈছে হলধৰ ভূঞা বঁটা এই বঁটা দুভাগ দুজন বিশিষ্ট ব্যক্তিক মৰণোত্তৰভাৱে প্ৰদান কৰা হ'ব 9 তাৰিখে গতিকে এনেধৰণৰ অনুষ্ঠানো আমাৰ ইয়াত হৈ থাকে এইটো দেখুৱাই দিছোঁ খুব সুন্দৰকৈ তেখেতসকলে ইয়াতে বনাইছে আৰু ইয়াতে সংগীতৰ চৰ্চা হয় বা থাকিব পৰা ব্যৱস্থাও ইয়াত আছে বাহিৰৰ পৰা ডিব্ৰুগড় বা গোলাঘাটৰ পৰা কোনোবা আহে দুজন চাৰিজন অসুবিধা বোলে নাই আমি থাকি যাওঁ তেনেকৈ থাকি যায় আমাৰ সংগীসকলেও থাকি যায় সেৱা বাহিনীসকলে কাম কাজ কৰিবৰ কাৰণে তেওঁলোকে ৰাতি থাকিবলগীয়া হ'লে থাকি যায় গতিকে আমাৰতো থকা সুবিধা আছে হয় আৰু এই কাৰ্যালয়টো বনোৱাৰ ক্ষেত্ৰত অৰিহণাকাৰ ইয়াৰ মূলধন এইটো ভকতৰ অৰিহণাৰে হয় এইটো নিশ্চয়কৈ এইটো ভকতক এইটো প্ৰশংসনীয় তেখেতলোকৰ উপাৰ্জিত ধন তেখেতলোকে মানে এই ঈশ্বৰৰ কাৰণে আগবঢ়াইছে তেখেতলোকে বহুতখিনি অনুদান দিয়াৰ কাৰণে এই অনুষ্ঠানটো হৈ গৈছে আমাৰ চৰকাৰী সাহায্য তেনেই নগণ্য গুৰিতে শুনিছোঁ চাগে নিশ্চয় শংকৰদেৱৰ যি সৃষ্টিৰাজি তাক বিলাই দিয়া হয় মানুহৰ মাজত একতাৰ ভাৱ অনা নহয় জানো হয় যাতে মানুহৰ মাজত ভাতৃত্ববোধ গঢ়ি উঠে একতাৰ ভাৱ গঢ়ি উঠে আৰু আপোনালোকৰ কাৰ্যালয় আৰু অনেক কাম আছে আমি দেখুৱাম বাৰু দৰ্শকক আৰু শংকৰদেৱ সংঘৰ যি শাখা কাৰ্যালয় নগাঁও জিলা শাখাৰ ইয়াত ওপৰ অংশলৈ আমি আহিছোঁ নামক ভূপেন নাথে এই গোটেইখিনি কথা ভালকৈ বুজাই দিব এই কাৰ্যালয়টোৰ কথা কওকচোন এয়া খুব সুন্দৰ এটা পৰিৱেশ আমি দেখিছোঁ আমি দিয়া হয় গতিকে আমি কওকচোন এই কাৰ্যালয়টো দেখিলোঁ চকী আছে বহুতখিনি এইটো কি হয় এইটো হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ নগাঁও জিলা শাখাৰ যিটো সভাপক্ষ
এই সভাকক্ষতে আমাৰ যিখিনি সভা সমিতি হয় বা সৰুসুৰা সম্বৰ্ধনা অনুষ্ঠান হয় এই শাখাৰ যি মূল কাৰ্যালয় আমি দেখুৱাব খুজিছোঁ। ভূপেন্দ্ৰনাথদেৱ, এই আমি যে আহি আছোঁ, ওপৰলৈ আহি আছোঁ ষ্টেপেদি, ইয়াত কি আছে আপোনালোকৰ? হয়, আমাৰ নগাঁও জিলা শাখাৰ যিভাগ গুৰুগৃহ, হয় আমি গুৰুগৃহৰ কাৰণে উঠি আহি আছোঁ। হয়, আৰু এটা ষ্টেপ গ'লে আমি গুৰুগৃহ পাই যাম। হয়, এই নামঘৰৰ দেখুৱাই দিছোঁ। ইয়াত কি কি হয় আপোনালোকৰ, কি কি অনুষ্ঠান হয় ইয়াত? আমাৰ ইয়াত যিটো নিয়ম সদায় যিটো হ'ব লাগে নৈমিত্তিক যিভাগ সন্ধ্যা আৰু ৰাতিপুৱা সন্ধ্যা এইভাগ অনুষ্ঠান আমাৰ ৰেগুলাৰ হয়, আৰু দুপৰীয়াও আজি ধৰি লওক আজি হ'ব, এনেকৈ ধৰি লওক দুপৰীয়াও হয়। পুৱাৰ ভাগত কি হয়? পুৱাৰ ভাগত আমাৰ যিটো আমাৰ নামঘৰীয়াৰ সৌজন্যত মানে পুৱা প্ৰসংগ হয়, আৰু দিনটোতো আমাৰ অনুষ্ঠান চলিয়ে থাকে, আকৌ সন্ধ্যা যিটো নৈমিত্তিক প্ৰসংগ এইটো হয়, চৈধ্য প্ৰসংগ হয়, এইভাগ চলি থাকে। আৰু এটা বস্তু আপোনাক জনাবলৈ নোৱাৰিলে আমাৰ অকণমান হেৰি হ'ব, আমাৰ যিভাগ আসনৰ যিভাগ বন্তি, হয় এই বন্তিভাগ আমাৰ অক্ষয় অক্ষয় বন্তি অক্ষয় আমাৰ কোনোদিন মানে ইয়াত হেৰি নহয়, নুনুমাই আমাৰ মানে তেল ঢালিয়ে থকা যায়, তেল ঢালিয়ে থকা যায়, এই কোনো ধৰণৰ আমাৰ ছবি নুমাবলৈ দিয়া নহয়, এইটো অক্ষয় বন্তি। অক্ষয় বন্তি প্ৰতিষ্ঠা কালৰে পৰা কি আমি যিটো দেখিছোঁ এইটো পিতলৰ ডবা নহয় জানো? ইয়াতে বজাব পৰা সুন্দৰ ব্যৱস্থা আছে, আপুনি বজাই নে বাৰু? হয় হয়, অকণমান বজাই আমাৰ দৰ্শকক দেখুৱাই দিয়ক দবাটো। হয় দবাটো বজাওক, এই দবা বজাই আমাক দেখুৱাইছে, আৰু ভূপেন্দ্ৰনাথে এই দবা বজায় বা বেলেগেও হ'লেও বজায়। হয়, আমি দেখিলোঁ। হয়, তিনিটা ছাইডতে আমাৰ ফেনৰ ব্যৱস্থা আছে, খিৰিকীৰ ব্যৱস্থা সুবিধা আছে, নহয় জানো? যিটো মানে বতাহৰ কাৰণে সুবিধা হয়, আৰু কাৰেণ্টটো থাকে, ফেনটো পোৱা যায়। ইয়াত কি হয় বিশেষকৈ? ইয়াত কি ইয়াত খালি নাম প্ৰসংগ পাঠ এইটোৱে হ'ব, আৰু তাৰ বাহিৰে আৰু এটা অনুষ্ঠান ধৰি লওক এতিয়া যিহেতু আমাৰ অংকীয়া ভাওনা ওচৰৰ পৰা আজি দেখুৱাই দিছোঁ এই মূল শাখা কাৰ্যালয়ৰ নামঘৰ। আমাৰ লগত এয়া শাখা মোৰ কাষতে থকা আছে নাম দেখা পাওক উপসভাপতি, সন্মানীয় সভাপতি, আৰু আমাৰ এয়া নৰেন বৰা বাপ আজি গুৰু জয়ন্তী উপলক্ষে আপুনি আমাৰ দৰ্শকক কি শুনাব বাৰু? হয় কৃষ্ণ, মই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 574 সংখ্যক জন্ম জয়ন্তী উপলক্ষে মই এবাৰ ঘোষাকৈ গাবলৈ বিচাৰিছোঁ, যিভাগ আমাৰ বস্তু প্ৰকাশ ঘোষা, আমি ঘোষা ভাঙতে আগবঢ়াব বিচাৰিছোঁ। হৰিনাম ৰসে বৈকুণ্ঠ প্ৰকাশে প্ৰেময় মিতৰণদি শ্ৰীমন্ত শংকৰে পাৰ ভাঙিলে বহে বন্দক ভেদি গোবিন্দৰ প্ৰেম অমৃতৰ নদী বহে বৈকুণ্ঠৰ পৰা চাৰি পুৰুষাৰ্থ তাহাৰ নিজৰা হৰি নাম মূল ধাৰা হৰি ভক্তি দান দিয়া জগতক তাৰিলা সংসাৰ সিন্ধু হেনয়কি পালো শংকৰ বিনায়ী
নাই নাই আন বন্ধু হরি ভকতিৰ পাতিলন্ত হাত শংকৰে জগত জুৰি রাম নাম রত্ন বেহায়া জগতে চলয় বৈকুণ্ঠ পুরি শ্রীমন্ত শঙ্কর হরি ভকতর জানা যে নকল্পতরু তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু কৃষ্ণ জয় গুৰু শংকৰ কৃষ্ণ কৃষ্ণ খুব সুন্দৰকৈ আপুনি পৰিৱেশন কৰিলে ভক্তি ভাৱেৰে আমি আপোনালৈ আমাৰ চেনেলৰ তৰফৰ পৰা দৰ্শকৰ হৈ আপোনালৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি।